গুৱাহাটীত চুৰি সোণৰ ৰমৰমীয়া বেহাৰ কথা যে জুৱেলাৰী দোকানীয়ে কেনেধৰণে ক্ৰয় কৰে চুৰি কৰা সোণ আমি ইতিমধ্যে জনাইছিলোঁ যে আঠ জুলাইত সংঘটিত হোৱা চুৰীৰ ঘটনাই উন্মোচিত কৰিছে এই তথ্য আঠ জুলাইত পাৱাৰ হাউচৰ এঘৰত চোৰে চলাইছিল লুটপাত ভৈৰৱ বৰ্মন নামৰ লোকজনৰ ঘৰৰ পৰা চোৰে নিছিল সাত লাখ টকাৰ অলংকাৰ চি চি টিভিত বন্দী হৈছিল চোৰ চোৰে ঘৰটোত প্ৰৱেশ কৰাৰ দৃশ্যাংশ যি দৃশ্য আপোনালোকে এই মুহূৰ্তত টিভি স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে আৰু দুই গভাইট চোৰৰ লগত জড়িত হৈছে লাখ টকীয়াৰ সোণাৰী দুই চুৰ আৰু তিনি সোণাৰীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে লাখটকীয়াত দোকান থকা দৃঢ় তিনি সোণাৰী আকবৰ আলী নিৰ্মল মণ্ডল জীৱন কৰ্মকাৰত গ্ৰেপ্তাৰ কৰিছে আৰক্ষী আৰক্ষীয়ে জব্দ কৰিছে চুৰীয়া অলংকাৰ এখন বাইক এটা টিভি গতিকে এই ঘটনাৰ সামগ্ৰিক তথ্য বিশদভাৱে জানিবলৈ আমি কোনপতি সম্প্ৰচাৰত যাব বিচাৰিছোঁ আমাৰ সৈতে সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক কল্পজিত শইকীয়া কল্প আপোনাৰ কাষলৈ আহিছোঁ এক বৃহৎ যেন নেক্সাছ বিভিন্ন সময়ত গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত চুৰী কাৰ্য সংঘটিত হয় আৰু চুৰী কাৰ্য সংঘটিত হৈ লাখে লাখে থকা ৰা অলংকাৰ লৈ চুৰ উধাও হয় কিন্তু সেই অলংকাৰবোৰ ক'লৈ যায় অতিকৈ স্পৰ্শকাতৰ বিষয় পোহৰলৈ আহিছে যে গুৱাহাটী মহানগৰীৰ ব্যৱসায়ৰ কেন্দ্ৰস্থল লাখ টকীয়াত থকা কেতবোৰ সোণাৰীয়ে একাংশ সোণাৰীয়ে সেই চুৰী অলংকাৰসমূহ ক্ৰয় কৰে আৰু এনেধৰণেই এক প্ৰকাৰ এই সমগ্ৰ নেক্সাছটো চলি থাকে গতিকে ঘটনাৰ শেহতীয়া তথ্য আপোনাৰ হাতত কি আছে আমি দৰ্শকসকলক আপোনাৰ জৰিয়তে জনাব বিচাৰিছোঁ কল্প নিশ্চয় নিশ্চয় পাৰ্থ চাওক ইতিমধ্যে আপুনি উল্লেখ কৰিছে আজিৰ পৰা প্ৰায় দহ পৰা পোন্ধৰটা দিনৰ আগত অৰ্থাৎ আঠ জুলাই ঘটনা আৰু আঠ জুলাই ঘটনাৰ ক্ৰম খেদি কালিৰ দিনটোত কালি সন্ধিয়া ভাগত আৰক্ষীৰ এটি সজা ভগদত্তপুৰ আৰক্ষীৰ এটি সজাতি দল লাখ টকীয়াৰ অভিমুখে ৰাওনা হৈছিল আৰু সেই ৰাওনা হোৱা সেই আৰক্ষীৰ দলটো পাৰ্থ বৃহৎ সফল হৈছে আৰু তে তেওঁলোকে কেইবাগৰাকীও লাখটকীয়া সোণাৰী যিটো কথা হয়তো যিটো কথা হয়তো বহুতে বিশ্বাস নকৰিব তেওঁলোকৰ এখন এখন লাখটকীয়া দোকান আছে আৰু সেই লাখটকীয়া দোকানত গুৱাহাটী মহানগৰীৰ এটা ব্যৱসায়ী প্ৰাণকেন্দ্ৰস্থল যাক যিটো স্থান হৈছে লাখটকীয়া আৰু সেই লাখ টকীয়াৰ সোণৰ গহনা যি যিসমূহ ব্যৱসায়ী যিসমূহ দোকান সেই দোকানত কিন্তু এনেসমূহ চোৰ আছে প্ৰথম কথা দ্বিতীয় কথা পাৰ্থ আপুনি যিটো কথা কিছু সময় পূৰ্বে কৈছে যে গুৱাহাটী মহানগৰীত যি এই এনেসমূহ চুৰিকাণ্ড এই চুৰিকাণ্ড অকল এইবাৰেই নহয় গুৱাহাটী মহানগৰীত এনেসমূহ চুৰিকাণ্ড বাৰে বাৰে বিভিন্ন স্থানত সংঘটিত হয় আপুনিও গুৱাহাটীত আজিৰ পৰা দহটা দিন পূৰ্বে দহ বছৰ পূৰ্বে আছে আপুনিও গোটেই বিষয়টোৰ ওপৰত জানে বা আপুনিও সংবাদ মাধ্যমৰ লোকৰ লগত জড়িত হিচাপে আপুনিও বিভিন্ন সময়ত এনেসমূহ বাতৰি অসমৰ ৰাইজক জনায় পাৰ্থ যদি চাই আপুনি তেনেহ'লে গুৱাহাটী মহানগৰী অকল এটা স্থানতে নহয় বিভিন্ন স্থানত এনেসমূহ ঘটনা সংঘটিত হয় প্ৰথম কথা আৰু যিসমূহ সোণ বা যিসমূহ ৰূপ চুৰ হয় সেইসমূহ ক'ত নিয়ে এইসকল এইসমূহ চুৰ এইসমূহ যিসকল যিসমূহ চুৰিকাণ্ডৰ লগত জড়িত এইসকল লোক এই লোকসকলে ক'ত নিয়ে কালিৰ দিনটোত স্পষ্ট হৈ পৰিছে যে এই যিসকলে চুৰ কৰে গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত তেওঁলোকৰ এনেসমূহ লিংকমেণ্ট থাকে কালিৰ দিনটোত যিটো চোৰ ভগৰত আৰক্ষীয়ে ধৰিবলৈ সক্ষম হৈছে সেয়া হৈছে দুইৰ পৰা তিনিজন সোণাৰী আৰু এই তিনিজন সোণাৰীৰ লগত আৰু কোন কোন জড়িত হৈছেগৈ এই যিটো দীঘলীয়া নেক্সাছ এই যিটো লিংক এই লিংক ৰোডটো কিমান দীঘল বা আৰক্ষীয়ে গোটেই বিষয়টো ভগৰতপুৰ আৰক্ষীয়ে গোটেই বিষয়টোত তদন্ত অব্যাহত ৰাখিছে তদন্তত কি ওলাব কিছু সময় পাছতেই বা কাইলৈৰ দিনটোত সেই কথা স্পষ্ট হৈ পৰিব পাৰ্থক আপুনি যদি চাই তেনেহ'লে গুৱাহাটী মহানগৰীত এই যিটো আমি খবৰ আঠ জুলাই খবৰটো জনাইছোঁ এই মুহূৰ্তত এন কে টিভি দৰ্শকসকলক বা আন এটা উইণ্ড'ত আমি এন কে টিভি দৰ্শকসকলক দেখাইছোঁ যে আৰক্ষীয়ে কেনেদৰে কালি সেই স্থানটোত গৈছিল সমান্তৰালকৈ কেনেকৈ চি চি টিভি ভিজুৱেল চাই আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে পাৰ্থ বিভিন্ন সময়ত এনেসমূহ ঘটনা সংঘটিত হয় গুৱাহাটী মহানগৰীত বাৰে বাৰে এনেসমূহ ঘটনা সংঘটিত হয় আপোনাৰ নিজৰ দুচকীয়া বাহনখন আপুনি কোনো এটা স্থানত ৰাখিব নোৱাৰে কাৰণ আপোনাৰ যিকোনো মুহূৰ্তত আপোনাৰ দুচকীয়া বাহনখন চুৰি হ'ব পাৰে আৰু এনেসমূহ ঘটনা কিন্তু যদি আপুনি চাই তেনেহ'লে এই এই এটা মাহত জুলাই মাহতেই প্ৰায় দিছপুৰ আৰক্ষী থানাত বিশৰ পৰা পঁচিছখনকৈ এনেসমূহ এজাহাৰ আছে কিন্তু এজাহাৰৰ এজাহাৰ যিসকল ভুক্তভোগী এজাহাৰ দাখিল কৰে কিন্তু তাৰ পাছত কিন্তু তেওঁলোকে ন্যায় নাপায় এগৰাকী সাংবাদিকৰ এনে কিছু পূৰ্বে এনেধৰণৰ এটা ঘটনা সংঘটিত হৈছিল তাৰ আগতো বহু বহু ৰেপিড' চালকৰ এনেসমূহ ঘটনা সংঘটিত হয় কেতিয়াবা যদি আপুনি জিঅ' মাৰ্টত বজাৰ কৰিবলৈ যায় তেতিয়াও এনেসমূহ ঘটনা সংঘটিত হয় আৰু এতিয়া আহিছোঁ মূল বিষয়টোলৈ পাৰ্থ এই যিসকল যিসকলে গুৱাহাটী মহানগৰী বিভিন্ন স্থানত চুৰ কৰে এইসকলে কিন্তু বিভিন্ন সময়ত আৰক্ষীয়ে অভিযান চলাই যদিও তেওঁলোকক ধৰিব নোৱাৰে কিন্তু এইসমূহ এই দুই পৰা তিনিজন লোকক কালিৰ দিনটোত যেতিয়া আৰক্ষীয়ে ধৰিছে সেইকেইজনক যদি ভালকৈ সোধা পোছা কৰে তেনেহ'লে কিন্তু এখন দীঘলীয়া তেওঁলোকৰ হাতত তালিকা থাকিব আৰু সেই তালিকাৰ ভিত্তিত আৰক্ষীয়ে যদি অভিযান চলাই বহু কিন্তু পৰিয়ালে ন্যায় পাব কাৰণ গুৱাহাটী মহানগৰীত নিতৌ যদি আপুনি চায় তেনেহ'লে প্ৰায় দুইৰ পৰা তিনিটাকৈ চুৰিকাণ্ড ঘটনা সংঘটিত হয় আৰু এনেসমূহ ঘটনাৰ আঁৰৰ মূল কাৰণ হৈছে এনেসমূহ ব্যৱসায় এনেসমূহ ব্যৱসায় প্ৰথমে চুৰ কৰে তাৰপাছত নিজৰ যিখন দোকান নিজৰ যিখন প্ৰতিষ্ঠান সেই প্ৰতিষ্ঠানত তেওঁলোকে চুৰ চুৰি যিসমূহ সামগ্ৰী সেই সামগ্ৰীসমূহ তেওঁলোকে আন আন যিসকল মহিলা বা পুৰুষক তেওঁলোকে বিক্ৰী কৰে সমান্তৰালকৈ আপুনি একাংশ চুৰি যিসকল লোক সেই লোকসকলক কিন্তু একাংশ লাখ টকীয়া দোকানেই হওক বা গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত থকা যিসকল যিসমূহ সোণাৰীৰ দোকান সেই সোণাৰী দোকানৰ লগত তেওঁলোকৰ লিংক তেওঁলোকে কথা বাৰ্তা পাতি লয় আৰু কথা বতৰা পতাৰ পাছতে তেওঁলোকে হয়তো যি মূল্য সেই মূল্য কিছু কমাই তেওঁলোকে সেইসমূহ সোণাৰীৰ দোকানত বিক্ৰী কৰে যাৰ পৰিপ্ৰেক্ষিতত কালিৰ দিনটোত আৰক্ষীয়ে অভিযান চলাইছিল আৰু সেই অভিযানৰ ভিত্তিতেই বৰ্তমান সময়ত আৰক্ষীয়ে এই যিকেইজনক ধৰিছে বৰ্তমান আৰক্ষীয়ে তেওঁলোকক সোধা পোছা অব্যাহত ৰাখিছে কিন্তু গোটেই বিষয়টোৰ ওপৰত তেওঁলোকে বৰ্তমান সময়ত অস্বীকাৰ কৰিছে তেওঁলোকে স্বীকাৰ কৰিছে যে তেওঁলোকে এই কামটো কৰিছে আৰু তেওঁলোকৰ লগত কোন কোন আছে সেই কথা কিন্তু বৰ্তমান সময়ত অস্বীকাৰ কৰিছে কিছু সময়ৰ পাছতে হয়তো সেই কথা গম পোৱা যাব আমি কিছু সময় পূৰ্বে ভগদত্তগৰাকী ভগদত্তপুৰ আৰক্ষীৰ লগত কথা পাতিছিলোঁ কিন্তু বৰ্তমান সময়ত তেওঁলোকে একো কথা এই সন্দৰ্ভত অৱগত কৰা নাই হয়তো কিছু সময়ৰ পাছতে সেই কথা কথা আমি জানিব পাৰিম কিন্তু গুৱাহাটী মহানগৰীত বাৰে বাৰে এনেসমূহ ঘটনা সংঘটিত হয় বাৰে বাৰে গুৱাহাটী মহানগৰীত তেনেসমূহ এজাহাৰ দাখিল কৰা হয় কিন্তু ভুক্তভোগী যিসকল পৰিয়াল বা যি যিসকল ভুক্তভোগী সেই ভুক্তভোগী লোকসকলে কিন্তু ন্যায় পাবলৈ সক্ষম নহয় অকল গুৱাহাটী মহানগৰী এতিয়া পাৰ্থ নহয় অসমৰ বিভিন্ন প্ৰান্তত চুৰীকাণ্ডৰ দৰে যি ঘটনা সেই ঘটনা কিন্তু দিনক দিনে বৃদ্ধি হ'বলৈ ধৰিছে কাৰণ যিসকলে চুৰ কৰে সেই চোৰসকলে যেনেধৰণে তেওঁলোকে শাস্তি পাব লাগে সেই আইনৰ যোগেদি কিন্তু তেওঁলোকে শাস্তি নাপায় আৰু আইনৰ সুৰুঙাৰে সাৰি যোৱাৰ বাবেই কিন্তু তেওঁলোকে চুৰ কৰিবলৈ তেওঁলোকে ভয় নকৰে যাৰ পৰিপ্ৰেক্ষিতত কালিৰ দিনটোত ভগদত্তপুৰ আৰক্ষীৰ এটা বৃহৎ সফলতা কালিৰ দিনটোত তেওঁলোকে চি চি টিভি ভিজুৱেল চাই তেওঁলোকে অভিযান চলাইছিল অকল কালিৰ দিনটোতে নহয় তেওঁলোকে বিভিন্ন সময়ত অভিযান চলাই আছিল আৰু সেই অভিযানৰ ভিত্তিতে কালিৰ দিনটোত লাখটকীয়াৰ এখন লাখ টকীয়া দোকানত লাখ টকীয়াৰ এখন লাখ টকীয়া দোকানত পাৰ্থক সেইটোৱেই তাতকৈ গুৰুত্বপূৰ্ণ কথা তেওঁলোকে অভিযান চলাইছিল আৰু সেই অভিযানৰ যিসকল স্বত্বাধিকাৰী বা তাত কৰ্মৰত যিসকল লোক সেই লোকসকলেই সেই চুৰিকাণ্ডৰ লগত জড়িত হৈছিল তেওঁলোকে সোণৰ আলংকা লৈ গৈছিল তেওঁলোকে সো সোণৰ আলংকাৰ লগতে তেওঁলোকে লেপটপ বা বিভিন্ন ধৰণৰ মোবাইল তেওঁলোকে চুৰ কৰে আৰু এইসমূহ তেওঁলোকে বিভিন্ন স্থানত তেওঁলোকে বিক্ৰী কৰে আৰু আৰক্ষীয়ে ইয়াৰ ওপৰত যেনেধৰণে গুৰুত্ব দিব লাগে তেনেধৰণে গুৰুত্ব নিদিয়াৰ আৰক্ষীয়ে হয়তো আৰু অধিক গুৰুত্ব প্ৰদান কৰিব লাগিব এনেসমূহ বিষয় এনেসমূহ চুৰিকাণ্ড নিৰ্মূল কৰিবৰ বাবে আৰু এই ঘটনা এতিয়া উন্মোচিত কৰিছে এক প্ৰকাৰ এই চোৰ আৰু সোণাৰীৰ মাজৰ সেই গোপন সম্পৰ্কটো